নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি যিটো টপিক লৈ আহিছো সেইটো হল বৃশ্চিক লগ্নত যেতিয়া ট্ৰেনজিটৰ সময়ত গ্ৰহবিলাক গোচৰ কৰিব কেনেকুৱা ধৰণৰ ফলবিলাক আহিব। ঠিক আছে, তো আজি ট্ৰেনজিটটো কি হ'ব? ট্ৰেনজিট হ'ব স্কৰপিঅ। ঠিক আছে, ইয়াৰ কাৰণে আমি প্ৰথমে জানিব লাগিব যে কি স্কৰপিঅ লগ্নৰ কাৰণে কোন কোন গ্ৰহ ট্ৰেনজিটৰ সময়ত শুভ ফলদায়ক, কোন কোন গ্ৰহ অশুভ ফলদায়ক। ঠিক আছে, তো প্ৰথমতে আমি স্কৰপিঅ যিখন আমি বৃশ্চিক কুণ্ডলী বৃশ্চিক লগ্ন মানে 1 নম্বৰ ৰাশি। ঠিক আছে, প্ৰথমতে আমি জানিম যে শুভ ফল কোন কোন ভাৱটো শুভ হ'ব, কোন কোন ভাৱ অশুভ হ'ব। লগ্নৰ পৰা 1, 5 শুভ, শুভ 1, 5, 9, 4, 10 এইকেইটা ভাৱ নৈসৰ্গিকভাৱে শুভ ভাৱ। আৰু অশুভ ভাৱ কি কি হ'ব? 6, 8, 12, 2, 7। ঠিক আছে, আৰু নিউট্ৰেল 3 আৰু 11 এইটো বিষয়ে আমি ইয়াতে ইনক্লুড কৰা নাই। শুভ ভাৱ আৰু অশুভ ভাৱ। ঠিক আছে, এতিয়া আমি জানিব লাগিব যে বৃশ্চিক লগ্নৰ কাৰণে কি কি গ্ৰহ শুভ গ্ৰহ হ'ব। বৃশ্চিক লগ্নৰ কাৰণে শুভ প্লেনেট, ঠিক আছে, শুভ গ্ৰহ কি কি হ'ব ইয়াতে? বৃশ্চিক লগ্নৰ অধিপতি হল মংগল দেৱতা, মংগল হ'ব শুভ দেৱৰ, শুভ। ঠিক আছে, তাৰপিছত হ'ব চন্দ্ৰ দেৱতা আৰু বৃহস্পতি দেৱতা, গুৰু বৃহস্পতি দেৱতা হল বৃশ্চিক লগ্নৰ কাৰণে শুভ ফলদায়ী গ্ৰহ। এতিয়া অশুভ ফলদায়ী গ্ৰহ কি কি হ'ব? অশুভ গ্ৰহ বুধ দেৱতা, শুক্ৰ দেৱতা আৰু শনি দেৱতা। আৰু যিটো প্লেনেট নিউট্ৰেল হ'ব না, ভাল ৰিজাল্ট দিব না বেয়া ৰিজাল্ট দিব, যাক আমি সম বুলি কওঁ, সম প্লেনেট হ'ব ৰবি দেৱতা। ঠিক আছে, তো ট্ৰেনজিটত আমি মেইনলি কি চাব লাগে? যেতিয়া সেই লগ্নৰ শুভ ভাৱৰ মাজেদি যি গ্ৰহ ভ্ৰমণ কৰিব সেই ট্ৰেনজিটৰ সময়ত ভাল ৰিজাল্ট দিব নে বেয়া ৰিজাল্ট দিব। আমি বাৰে বাৰে কৈ আছো যে আমি ইভেন্ট বিলাক চাব লাগিব লগ্ন কুণ্ডলীৰ পৰা, আৰু সেই তাৰপিছত সেইটো মোহৰ লাগিব ক'ত? দশান্তৰ দশাত। কিন্তু একচুৱেলি ঘটাৰ সময়খিনি উলিয়াবৰ কাৰণে আমি ট্ৰেনজিট চাবই লাগিব। ঠিক আছে, ট্ৰেনজিট চাবই লাগিব। তো ইয়াতে যিকেইটা মিত্ৰ গ্ৰহ, যিকেইটা শুভ গ্ৰহ, মিত্ৰ গ্ৰহ, সেইকেইটা কি হ'ব? যদি শুভ হবৰ মাজেদি যদি পাৰ কৰে অত্যন্ত ভাল ৰিজাল্ট দিব ট্ৰেনজিটৰ সময়ত। আৰু যদি সেই শুভ গ্ৰহকেইটা, লগ্নৰ মিত্ৰ গ্ৰহকেইটা যদি অশুভ হবৰ মাজেদি যদি পাৰ কৰে তেনেহলে ইমান বেছি অশুভ প্ৰভাৱ কুণ্ডলীখনৰ কাৰণে নহয়। বস্তুবিলাক মনত ৰাখিব যে লগ্নৰ মিত্ৰ প্লেনেট, ঠিক আছে, শুভ প্লেনেট বিলাক যদি শুভ ভাৱৰ মাজেদি যদি পাৰ হয় 1, 5, 9, 4, 10 এই কেন্দ্ৰৰ মাজেদি এনেকে যদি পাৰ হয় তেনেহলে সদায় শুভ ফল দিব। যদি সি নিগেটিভ ভাৱৰ মাজেদি পাৰ হয় তেনেহলে নিগেটিভিটি ইমানখিনি নকৰে। কিন্তু অশুভ প্লেনেট যিবিলাক আছে লগ্ন কুণ্ডলীৰ কাৰণে তেনেহলে শুভ ভাৱৰ মাজেদিও যদি পাৰ কৰে শুভ ফল ইমান নিদিয়ে। শুভ ফলত তেওঁলোকে সদায় উল্টা ৰিজাল্ট দিয়া দেখা পোৱা যায়, শুভ ফল কমাই দিয়ে। কিন্তু সেই অশুভ প্লেনেট বিলাক যদি অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰে তেনেহলে অশুভতা লাগাতকে বেছি বঢ়াই দিব। ঠিক তেনেকে সম প্লেনেট যদি শুভ ভাৱৰ মাজেদি পাৰ হয় বা অশুভ ভাৱৰ মাজেদি যদি পাৰ হয় ইমান বেছি ভাল ৰিজাল্ট নিদিয়ে, বেয়া ৰিজাল্ট নিদিয়ে। শুভ ভাৱৰ মাজেদি ভাল পাৰ হলে বৰ বেছি ভাল ৰিজাল্ট নাপায়। ঠিক তেনেকে অশুভ ভাৱৰ মাজেদিও যদি পাৰ কৰে নিউট্ৰেল প্লেনেটে বৰ বেছি অশুভ ৰিজাল্ট নিদিয়ে। চিম্পল কথা যে বৃশ্চিক লগ্নৰ কাৰণে কি কি গ্ৰহ শুভ হ'ব? মিত্ৰ গ্ৰহ হ'ব, মংগল, চন্দ্ৰ, বৃহস্পতি শুভ ফলদায়ী গ্ৰহ হ'ব। যেতিয়া সি শুভ ফলৰ মাজেদি, শুভ ভাৱৰ মাজেদি ভ্ৰমণ কৰিব ভাল ৰিজাল্ট দিব। অশুভ ভাৱৰ মাজেদি পাৰ কৰিলেও
অশুভতা ইমান বৃদ্ধি নকৰে এইটো হল ট্ৰেনজিটৰ সময়ত আৰু ঠিক অশুভ প্লেনেট যেনে বুধ শুক্ৰ শনি শুভ হবৰ মাজেদি পাৰ কৰিলেও সিমান বেছি শুভ ফল নিদিয়ে কিন্তু অশুভ হবৰ মাজেদি যদি পাৰ হয় যথেষ্টখিনি অশুভ ফল দিব বৃশ্চিক লগ্নৰ কাৰণে আৰু যেহেতু ৰবি দেৱতা নিউট্ৰেল প্লেনেট সম প্লেনেট শুভ হবৰ মাজেদি পাৰ কৰিলেও বৰ বেছি শুভ ফল নিদিয়ে অশুভ হবৰ মাজেদি পাৰ কৰিলেও বৰ বেছি অশুভ ফল নিদিয়ে এই ট্ৰেনজিট বিলাক আমি এনেকৈ চাব লাগিব প্ৰথমটো কি হল যে লগ্ন কুণ্ডলী তাৰ পৰা ইভেন্ট বাছি লম যে কি কি ইভেন্ট হ'ব নে নহয় লগ্ন কুণ্ডলীয়ে প্ৰমিছ কৰিছে নে নাই ইভেন্ট বিলাক হোৱাত তাৰপিছত সেইটোক আমাৰ ক'ত চাব লাগিব দশা অন্তৰ্দশাত যে হ'ব নে নহয় আছে নে নাই দশা অন্তৰ্দশা পৰিছে নে নাই ঠিক তেনেকে সময়খিনি উলিয়াবৰ কাৰণে আমি ট্ৰেনজিট চাবই লাগিব আৰু এই ট্ৰেনজিটেহে ক'ব যে একচুৱেলি ঘটনাবিলাক ঘটিব নে নাই এই তিনিটা পেৰামিটাৰ অত্যন্ত দৰকাৰ এষ্ট্ৰলজিত লগ্ন কুণ্ডলী দশা অন্তৰ্দশা আৰু ট্ৰেনজিট তো এনেকে আমি জাতক বা জাতিকাৰ জীৱনত কেতিয়া ঘটনা ঘটিব কেতিয়া নঘটে সেই বিষয়ে খুব ধুনীয়াকে উলিয়াই ল'ব পাৰো তো আজিৰ ভিডিঅ' ইয়াতে বিৰাম দিলো যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ